নমস্কাৰ বন্ধুসকল, ব্ৰাদাৰ্ছ পিগাৰী এণ্ড কাল্টিভেশ্যন চেনেলটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আকৌ নতুন এটা টপিক লৈ পেলাই আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি। তো আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু হৈছে যে আমি গাহৰি পালনত ছাকচেছ কিয় হ'ব নোৱাৰোঁ, আমি এনেকুৱা কি ভুল কৰোঁ যাৰ কাৰণে আমি গাহৰি পালনটো ডাঙৰ ফাৰ্ম এখনত ৰূপান্তৰ কৰিব নোৱাৰোঁ, বা আমি গাহৰি পালনত সফল হৈ পেলাই আগুৱাই যাব নোৱাৰোঁ। তো এই গোটেইখিনি বিষয়ত আমি ভালদৰে আলোচনা কৰিম। গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু শেষলৈ চাই আপোনালোকৰ মতামত জনাব। আৰু যদি চাই ভাল লাগে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব, আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি পেলাই অল কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পায়। তেন্তে বলক দেৰি নকৰি আমি ভিডিঅ'ৰ মাজলৈ যাওঁ। বন্ধুসকল, এখন গাহৰি ফাৰ্ম বন্ধ হৈ যোৱাৰ মূল কাৰণটোৱে হৈছে বাজেট। আমি সদায় এটা বাজেট নিৰ্ধাৰণ কৰি ল'ব লাগে আৰু সেই হিচাপতে আমি কামখিনি আৰম্ভ কৰিব লাগে। কিমানখিনি টকা লৈ পেলাই আমি ফাৰ্মখন আৰম্ভ কৰিম, সেই টকাখিনি আমি 4 ভাগ কৰিব লাগে। তাৰে 2 ভাগ আমি প্ৰথমতে খৰচ কৰিব লাগিব। এভাগ আমি গঁৰাল নিৰ্মাণ কৰোঁতে খৰচ কৰিব লাগিব, এভাগ আমি পোৱালি ক্ৰয় কৰোঁতে খৰচ কৰিব লাগিব, আৰু বাকী 2 ভাগটো আমি দানাৰ বাবদ খৰচ কৰিব লাগিব। গঁৰাল নিৰ্মাণ কৰোঁতে বা গাহৰি পোৱালি ক্ৰয় কৰোঁতে যিমানখিনি খৰচ হয় তাতকৈ ডাবল খৰচ আপোনাৰ দানাৰ বাবদ হয়। তো সেইকাৰণে মই ইয়াতে 4 ভাগ কৰি পেলাই 2 ভাগ দানাৰ বাবদ ৰাখিছোঁ। আপোনালোকে যিসকলে কমাৰ্চিয়েল ফিড কিনি পেলাই খুৱাই আছে তেওঁলোকে ভালদৰে জানে। আৰু যদি আপুনি ব্যৱসায় ভিত্তিত কমাৰ্চিয়েল লাইনত যদি আপুনি গাহৰি পালন কৰিব বিচাৰে তেতিয়াহ'লে কিন্তু কমাৰ্চিয়েল ফিড খুৱাবই লাগিব। আপুনি ঘৰুৱা দানা, গুড়ি, ৰাইচ পলিচ এইবিলাক খুৱাই পেলাই আপুনি কিন্তু কমাৰ্চিয়েল লাইনত আগবাঢ়িব নোৱাৰিব। তো সেই কথাটো আপোনালোকে ভালদৰে উপলব্ধি কৰিব। যেতিয়া আপুনি গাহৰি পালন কৰিব তেতিয়া ভালদৰে আপুনি অনুভৱ কৰিব, ভালদৰে অনুমান কৰিব যে এখন ফাৰ্ম চলাই নিবলৈ হ'লে আমি কমাৰ্চিয়েল ফিডটো ইউজ কৰিবই লাগিব। ঘৰুৱা দানা আপুনি আমাৰ অসমত বনাব নোৱাৰিব। বনাব পাৰিব কিন্তু বহুতখিনি কষ্ট কৰিব লাগিব, বহুতখিনি বস্তু আপুনি তৈয়াৰ কৰি ল'ব লাগিব। এতিয়া চয়া ডিঅচি 100 টকা কেজি, 100 টকা কেজি চয়া ডিঅচিটো কিনি পেলাই আপুনি ষ্টাৰ্টাৰ ফিড বনাওকচোন, কিমানখিনি খৰচ হয়, আপোনাৰ সমানে খৰচ হয়। তো ইমানখিনি ইফাল কৰি ফুৰাতকৈ যদি আপুনি 200-100 টকাৰ কাৰণে বা 300-400 টকাৰ কাৰণে যদি আপুনি দৌৰি ফুৰিব পাৰে তেতিয়াহ'লে আপোনাৰ কাৰণে ভাল। কিন্তু যদি আপুনি কমাৰ্চিয়েল লাইনত কৰিব বিচাৰে, ডাঙৰকৈ যদি ফাৰ্মখন কৰি নিব বিচাৰে তেতিয়াহ'লে কমাৰ্চিয়েল দানা খুৱাবই লাগিব। আৰু তাৰ কাৰণে মই 4 ভাগৰ 2 ভাগ আপোনাৰ দানাৰ বাবদ ৰাখিছোঁ। তো তেনেকুৱা ধৰণৰ কেলকুলেশ্যন বা তেনেকুৱা ধৰণৰ বাজেট এটা নিৰ্ধাৰণ কৰি লোৱাৰ পিছতহে আপুনি ফাৰ্মখন আৰম্ভ কৰিব। বহুতে কি কৰে, গঁৰাল নিৰ্মাণ কৰোঁতে বহুতখিনি টকা খৰচ কৰি দিয়ে। গাহৰি পোৱালি অনাৰ পিছত সেই গাহৰি পোৱালিবিলাকক দানা খুৱাবলৈ হাতত টকা নাথাকে। কেতিয়াবা কি হয়, সেই পোৱালিবিলাক ডাঙৰ কৰিবলৈ তেওঁৰ সমস্যা হয়। সমস্যা হোৱাৰ পিছত কি হয়, মাজতে গোটেই গাহৰিখিনি বিক্ৰী কৰি পেলাই ফাৰ্মখন বন্ধ কৰিবলগীয়া অৱস্থা হৈ পৰে, কাৰণ এক্সট্ৰা পইচা নাহে। গাহৰিটো কমচে কম আপুনি এবছৰৰ পৰা 14 মাহলৈকে প্ৰতিপালন কৰিব লাগিব, তাৰপিছতে পোৱালিখিনি বিক্ৰী কৰিব পাৰিব। আৰু কেতিয়াবাতো লোকেলবিলাক বেছিও হৈ যায়। তো যদি আপুনি য়ৰ্কশ্বায়াৰ, ডিউৰক বা লেণ্ডৰেছ এনেকুৱা ধৰণৰ গাহৰি লৈ পেলাই যদি ফাৰ্ম চলাই নিয়ে তেতিয়াহ'লে খুব বেছি 8 মাহমানত হিট আহিব। হিট আহিলে আপুনি ছাৰ্ভিচ কৰালে 14 মাহলৈকে আপুনি পোৱালিবিলাক ধুনীয়াকৈ বিক্ৰী কৰিব পাৰিব। আৰু কিন্তু 14 মাহলৈকে আপোনাৰ কমচে কম এজনী মাইকী গাহৰিৰ বাবদ 15,000 পৰা 20,000 টকা এপ্ৰক্সিমেটলি, তাৰ বেছিও হ'ব পাৰে কিন্তু কম নহয়, এপ্ৰক্সিমেটলি 15,000 পৰা 20,000 টকা মই ধৰিছোঁ। যদি আপোনাৰ 5 জনী হয় 1 লাখ টকা ধুনীয়াকৈ লাগিব। আৰু এইটো মতাটো আছে, 6টা গাহৰিত আপোনাৰ 1,20,000 টকা খৰচ হ'বই। তো যদি আপুনি 2-2.5 লাখ টকা যদি লৈ পেলাই আৰম্ভ কৰে তেতিয়াহ'লে ঘৰ নিৰ্মাণ কৰোঁতে আপুনি বহুত বেছি খৰচ কৰিব নোৱাৰিব। খুব বেছি 50,000 পৰা 60,000 টকা খৰচ কৰিব পাৰিব। আৰু 6টা গাহৰিৰ লগতে আপোনাৰ কমচে কম 30,000 পৰা 35,000 টকা খৰচ হ'ব। আৰু বাকীখিনি কিন্তু আপুনি দানাৰ বাবদ ৰাখিব লাগিব। তেতিয়াহে আপুনি 5-6টা গাহৰিক ধুনীয়াকৈ প্ৰতিপালন কৰি পেলাই ডাঙৰ দীঘল কৰি পেলাই বিনা টেনশ্যনত পোৱালি লৈ পেলাই বিক্ৰী কৰিব পাৰিব।
আৰু যদি আপুনি এনেকে বাজেট বা কেলকুলেশ্যন কৰি পেলাই নাবাঢ়ে তেতিয়াহ'লে কিন্তু সমস্যা আহিব বহুতৰে ফাৰ্ম মই ভিজিট কৰিছো দেখিছো পোৱালিবিলাকৰ কোৱালিটি বহুত বেয়া মানে প্ৰেগনেন্ট অৱস্থাত ভালকে দানা নোখোৱাই জন্ম হোৱাৰ পিছতো পোৱালিবিলাকক ভালকে মানে গাখীৰ খুৱাব নোৱাৰে মাকজনীয়ে যদি দুৰ্বল হয় তেতিয়াহ'লে ক'ৰ পৰা গাখীৰ খুৱাব তো তেনেকুৱা ধৰণৰ ফাৰ্ম মই বহুত দেখিছো আৰু সেই ফাৰ্মবিলাক বেছি দিন নহয় 2 এদিনৰ ভিতৰত বন্ধ হৈ যাব আৰু যোৱাটো স্বাভাৱিক আৰু যাবই কাৰণ কমাৰ্চিয়েল ফিড বা যদি আপুনি অকমানৰ নলেজ আপোনাৰ নাথাকে তেতিয়াহ'লে আপুনি বন্ধ কৰিবই লাগিব বাধ্য হৈ পৰিব কাৰণ সেই পোৱালিবিলাকক আপুনি বিক্ৰী কৰিবলৈ হ'লে বহুত সমস্যা আহে বা সেই পোৱালিবিলাকক আপুনি ভাল দামত বিক্ৰী কৰি পেলাই আপোনাৰ গঁৰাল নিৰ্মাণ কৰাত যিখিনি খৰচ হৈছে সেইখিনি উঠাবলৈ হ'লে আপোনাৰ কমচে কম এবছৰ 2 বছৰ লাগি যাব তো সেইখিনি যদি আপুনি জেলিব পাৰে সেইখিনি যদি অলপ সহ্য কৰিব পাৰে তেতিয়াহে আপোনাৰ ফাৰ্মখন বাচি থাকিব কাৰণ নহ'লে আপুনি যদি এইবিলাক কৰি থকাতকৈ নথকাই ভাল বুলি কৈ পেলাই যদি ভাবে তেতিয়াহ'লে আপোনাৰ লগে লগে বন্ধ হৈ যোৱাটো একদম 100% গ্যাৰান্টি আৰু দ্বিতীয়তে আমাৰ মেনেজমেণ্টটো খুব গুৰুত্বপূৰ্ণ দিশ মেনেজমেণ্টৰ ফলতো আমাৰ ফাৰ্মখন নষ্ট হয় মেনেজমেণ্ট ভাল নোহোৱাৰ ফলতে আমাৰ বহুত লোকচানৰ সন্মুখীন হয় মেনেজমেণ্টটো বহুত বেছি গুৰুত্বপূৰ্ণ দিশ এটা ধৰক দানাও হাইফাই পোৱালিও হাইফাই আপোনাৰ গঁৰালো হাইফাই কিন্তু দানা যদি আপোনাৰ দিয়া ঠিক নহয় পানী যদি সময়মতে খাব নাপায় লেতেৰাৰ ওপৰতে যদি বাৰে বাৰে দানাটো দি থাকে লেতেৰা পানীকে যদি খুৱাই থাকে তেতিয়াতো আপোনাৰ গাহৰিটো বেমাৰ হ'বই হ'ব গাহৰিটো বেমাৰ হ'লে আপোনাৰ আকৌ এই বেমাৰটো ঠিক কৰিবলৈ হ'লে খৰচ বাঢ়ি যাব কেতিয়াবা আপোনাৰ গাহৰিবিলাক বেমাৰ হৈ পেলাই মৰি গ'লে আপোনাৰ লোকচান হ'ব তো আপুনি ডিপ্ৰেশ্যনত ভুগি যাব পিছত ভাবিবই গাহৰি পালন কৰাতকৈ নকৰাই ভাল বুলি কৈ পেলাই বন্ধ কৰিবলগীয়া বাধ্য হৈ পৰিব তো মেনেজমেণ্ট যদি আপোনাৰ ভাল নহয় তেতিয়াহ'লেও আপোনাৰ ফাৰ্ম বন্ধ হৈ যোৱাৰ সম্ভাৱনা থাকে তো এই দুটা বস্তুত যদি আপোনালোকে গুৰুত্ব দিব পাৰে এই দুটা বস্তু যদি ঠিকমতে আপোনালোকে প্ৰথম অৱস্থাৰ পৰা আৰম্ভণিৰ পৰা যদি আপোনালোকে ধুনীয়াকৈ মিলাই ল'ব পাৰে কেলকুলেট কৰি পেলাই যদি আপোনালোকে ফাৰ্ম এখন চলাই বা ফাৰ্মখন ষ্টাৰ্ট কৰে তেতিয়াহ'লে কিন্তু আপুনি সফল হ'বই হ'ব তাৰ কাৰণে আপোনালোকে কোনোবা এক্সপিৰিয়েঞ্চ থকা ব্যক্তিৰ পৰা 2-এটা দিহা পৰামৰ্শ ল'ব আইডিয়াছবিলাক ল'ব তেতিয়া আপোনাৰ বহুত বেছি সহায় হ'ব ধন্যবাদ বন্ধুসকল ভিডিঅ'টো ধৈৰ্য সহকাৰে শেষলৈ চোৱাৰ বাবে